করাবার দেখা পর কঠোর আইনেও রোধ করিব পৰা নাই ৰেকিং দেখবৈ জুনিয়ৰ কলেজৰ হোষ্টেলৰ ৰেকিংৰ এক ভিডিঅ ৰাজ্যত জৰে ব্যাপক চঞ্চল্যৰ সৃষ্টি কৰিছে এটা ভাইৰেল ভিডিঅ ভিডিঅতে উদঙাইছে জুনিয়ৰ কলেজসমূহৰ ভিতৰ সুৰা পইচাছো কৈছিলো ক চলি আছে ৰেকিং তাৰে প্ৰমাণ দিগবৈ জুনিয়ৰ কলেজৰ ভাইৰেল ভিডিঅটো কেৱল কোৱাই নাই প্ৰহাৰো কৰিছে সমানে একেজন ছাত্র একেজন জেষ্ঠ অভিযোগ কনিষ্ঠ ছাত্রজনে হেতু মিছা অভিযোগেৰে এজনক মাৰ খুৱালে অভিযোগৰ লগে লগে চলিছে মারপিট ছচিয়েল মিডিয়াত ভাইরেল হৈ পৰিছে এই ঘটনা দিগৈ আৰ্টি কলেজ নামৰ এখন ব্যক্তিগত খণ্ডৰ কনিষ্ঠ মহাবিদ্যালয়ৰ হোষ্টেলত ঘটনাটো সংঘটিত হৈছিল ফেব্ৰুৱাৰী মাহতে কিন্তু ৰেকিং হৈ এই ঘটনা গাপ দিয়াৰ চেষ্টা কৰিছিল মহাবিদ্যালয় কৰ্তৃপক্ষই পিছে শেহতীয়াকৈ ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰে দুইটা ভিডিঅ' লগে লগে সমগ্ৰ ৰাজ্যত ঘটনাৰ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ আজি মহাবিদ্যালয়খনত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বিকাশ মৰাণ আৰু আমিনুল ইছলাম ৰিপৰ্ট আসাম টক্স।